তৃতীয় পৰ্যায়ৰ গুণোৎসৱত শিক্ষয়িত্ৰী ৰূপত বিধায়িকা আঙুলতা ডেকা পাঠদান কৰি ছাত্ৰ ছাত্ৰীক দিলে শিক্ষা। সময়ে সময়ে ভিন্ন ভিন্ন ৰূপত অৱতীৰ্ণ হোৱা বটদুৱা সমষ্টিৰ বিধায়িকা আঙুলতা ডেকাক এইবাৰ দেখা গ'ল শিক্ষয়িত্ৰী ৰূপত। অভিনেত্ৰী নহ'লেও শিক্ষয়িত্ৰী হোৱাৰ সপোন পুহি ৰখা বিধায়িকাগৰাকী মঙলবাৰে দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ উপলক্ষে বৰচিলা মজলীয়া বিদ্যালয় উপস্থিত হৈ ছাত্ৰ ছাত্ৰীক পাঠদান কৰি নিজৰ শিক্ষয়িত্ৰী হোৱাৰ সপোন পূৰণ কৰিলে। ইপিনে বিধায়িকা আঙুলতাক শিক্ষয়িত্ৰী ৰূপত চাবলৈ হেতা ওপৰা লগালে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী। সমগ্ৰ ৰাজ্যত আৰম্ভ হৈছে শিক্ষাৰ মান উন্নত কৰাৰ লক্ষ্যৰে তথা বিদ্যালয়সমূহৰ গুণগত মান নিৰ্ধাৰণ কৰাৰ বাবে গুণোৎসৱ। গুণোৎসৱ উপলক্ষে এক উখল মাখল পৰিৱেশে দেখা দিছে ৰাজ্যজুৰি। মঙলবাৰে বটদুৱা সমষ্টিৰ বিধায়িকা আঙুলতা ডেকাই গুণোৎসৱ উপলক্ষে পৰিদৰ্শন কৰে বটদুৱা সমষ্টিৰ অন্তৰ্গত মৰিগাঁও শিক্ষাখণ্ডৰ কেইবাখনো বিদ্যালয়। প্ৰথমতে চাবুক ধৰাৰ শ্বহীদ হেমন্ত্ৰনাথ বৰদলৈ মধ্য ইংৰাজী বিদ্যালয়ৰ পাছতে বৰচিলা মজলীয়া বিদ্যালয়ত প্ৰৱেশ কৰে। শ্বহীদ হেমন্ত্ৰনাথ বৰদলৈ বিদ্যালয়ত প্ৰৱেশ কৰি ছাত্ৰ ছাত্ৰীসকলৰ লগত মত বিনিময় কৰাৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ সমস্যাৰ বুজ লয় বিধায়কগৰাকী। গুণোৎসৱ আমাৰ অসমৰ প্ৰত্যেকগৰাকী মানুহৰ কাৰণে এটা খুব ডাঙৰ অভিজ্ঞতা, সকলোৱে অভিজ্ঞতা বুটলি আছে। আৰু আজি আমাৰ যিটো দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ আমাৰ চলি আছে মোৰ মৰিগাঁও জিলাত, মই এতিয়ালৈকে 5খনতকৈ অধিক স্কুলত মই নিজে গৈছোঁ আৰু ছাত্ৰ ছাত্ৰীসকল বা শিক্ষকসকলৰ লগত কথা পাতিছোঁ, অভাৱযোগখিনি লৈছোঁ। আচলতে আমাক গুণোৎসৱ আচলতে আমাক গোটেই ছাত্ৰ ছাত্ৰীসকলক, অভিভাৱকসকলক, গোটেই আমাৰ যিমান সমাজৰ লোকসকল আছে সকলোকে আচলতে সজাগ কৰি তুলিছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে এই গুণোৎসৱৰ জৰিয়তে আমাৰ শিক্ষাৰ মানদণ্ডৰ লগতেও আমাৰ মানে যিবিলাক অভাৱ অভিযোগ সেইখিনি আমাৰ সকলোৱে জনপ্ৰতি হিচাপে মোৰ প্ৰত্যক্ষ হৈছে। গতিকে মই আশা ৰাখিছোঁ গুণোৎসৱৰ লগতে শিক্ষাৰ মানদণ্ডও যাতে বাঢ়ে, লগতে যাতে অভাৱ অভিযোগখিনি যাতে সমান্তৰালভাৱে পূৰণ হয়, মই সেইটোৱে কামনা কৰিম। মই যিমানখিনি এতিয়ালৈকে গৈছোঁ, বিশেষকৈ আমাৰ আন্তঃগাঁথনিৰ বহুত ডাঙৰ এটা মানে অভাৱ আছে। আৰু এটা আজি সমান্তৰালভাৱে মই দেখিছোঁ যে শিক্ষক শিক্ষয়িত্ৰীৰ সংখ্যাটো মই বহুত স্কুলত দেখিছোঁ যে কম আছে। আৰু মই বিশেষভাৱে এটা অনুৰোধ জনাওঁ যে আমাৰ যিসকল আমাৰ ছোৱালীসকল আছে, যিবিলাকে এতিয়া ডাঙৰ হৈছে, তেওঁলোকে ক্লাছ 7-8 হওক, যিমান নহওক কিয়, মই বিচাৰিছোঁ যে তেওঁলোকৰ যিটো আমাৰ টয়লেট ব্যৱস্থাটো সেইটো খুব সুন্দৰ হ'ব লাগে। কাৰণ মই মহিলা হিচাপে মই নিজেও পঢ়ি অহা, গতিকে সুবিধাখিনি জানো। গতিকে এই ক্ষেত্ৰত মই কেইবাখনো স্কুলতো পাইছোঁ যে টয়লেটৰ বহুত ডাঙৰ প্ৰব্লেম এটা হৈছে আৰু ছোৱালীবিলাকক নিতান্তই প্ৰয়োজন এইটো। গতিকে ইয়াৰ কাৰণে নিশ্চয়কৈ আমাৰ চৰকাৰে ব্যৱস্থা লওক, মই সেইটোৱে আশা ৰাখিছোঁ। যদি মই অভিনেত্ৰী নহ'লোহেঁতেন, যদি মই বিধায়িকা নহ'লোহেঁতেন, মোৰ এইম আছিলে যে মই শিক্ষয়িত্ৰী মানে হোৱাৰ। গতিকে আজি সেইটো এটা পাইছোঁ ইয়াতে কৰিবলৈ, আৰু চিনেমাততো মই কৰিছোঁৱেই তেনেকুৱা, কিন্তু আজি মানে বাস্তৱত পাইছোঁ, মই বহুত সুখী। তাৰপিছতে বিধায়িকাগৰাকীয়ে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগত মত বিনিময় কৰি বিদ্যালয়সমূহৰ অভাৱ অভিযোগৰ বুজ লয় আৰু অতি সোনকালে এই সমস্যাসমূহৰ সমাধানৰ আশ্বাস প্ৰদান কৰে। আনহাতে শ্ৰেণীকোঠাত পাঠদানৰ মাজতে ছাত্ৰ ছাত্ৰীৰ লগত বিধায়িকগৰাকীয়ে কণ্ঠ নিগৰালে ভূপেন হাজৰিকাই কালজয়ী গীত মানুহে মানুহৰ বাবে। বিধায়িকাগৰাকীয়ে গুণোৎসৱ উপলক্ষে বিদ্যালয়সমূহৰ এই সুন্দৰ পৰিৱেশ আগলৈকে যাতে অটুট ৰাখে তাৰ প্ৰতি আহ্বান জনায় শিক্ষক শিক্ষয়িত্ৰীক। নগাঁৱৰ পৰা দেৱব্ৰত বৰাৰ ৰিপৰ্ট, পাব্লিক নিউজ টাইম।